Kalian pernah doain lah. Kita lihat. Back to my YouTube channel. Namaskar hokoluke kene khobor apnalukor mor ini di video ponobar swagatam janaisu aji ase amar gaon eta dangor meeting mane kihor meeting ki meeting apnalukok pasot dekhai thakim apnaloke amar video ti sai thakok so video ti arambho kor gajor agote moi jabo lagibo ruksinot baiu jabo tat gobini ready hom tar sote moi to dress pinibo na jano baia pinhai dibo dujone jam so apnalukok dekhai asu lok pai asu lok ruksinot koi ulai lalu gari amak lobole aise honkale honkale jao pasot ke apnalukok dekhai thakim ami kene ka lagise ejone Kurawat kurawat koi kapur jur pindhil kini ulah hilu eneke pindhilu aru mane yate ta kahani hoi gol ya blue color logot matching blouse asile kintu hat khonsuti bole ne pindhilu ruksinar pa ahi ami palu hi udaipur udaipur ene karbangi bahise sake tar sote e phala ma belek pindhibo lagi hol ma pink color pindhibo lagi koisilu mane dui jonar majot kaji hol kanda kata hoi gol kani etia pink color pindhila aru ma belek kejor pindhilo lo dress roni joni keneka lagise etia gulo biadur Goya suami dia efalnya pacaran aja ya bu dunia lagi sih tanbur lahir ke pokoknya berhari dari mana katanya katia sih aku dia tanbur. Ami ahi palu aru lahir ke bukulu aha start kori sih efalnya bu cekin ya bukis sih aru. Ini pendel kan mana edina video pernah sih saksi nih mana dia kayak mana edina video lagi udah kori sih. Amar PJP nih mau matu. সকলো বহিলে নিজৰ নিজৰ ঠাইত মানে আৰু আহিব আছে এফালে বেলেগ বেলেগকে ভাইছে মানে যোনখিনি গাঁও গাঁও হিচাপত বেলেগ বেলেগকে ভাইছে এফালে মানে আমাৰ জিনিমা ৰংগটি বেগাঁও ৰংগটি বেছি পানী গাঁও বেছি পানী এনেকৈকে ভাইছে এইখিনিতে আপোনালোকক কৈ দিওঁ যে কিহৰ মিটিং হৈছে কি মিটিং হৈছে মানে মিটিংটো আমাৰ দেউৰী ফালৰ পৰা হৈছে মানে ডিএছচি যোনটো ইলেকশ্যন আহি আছে সেইবাবে ইয়াত বিজেপি ফালৰ পৰা মিটিং পতা হৈছে ইয়াত বিজেপিৰ কিছু নেতা আহিছে পৰমানন্দ চাইনিয়া ৰণুজ পেগু প্ৰধান বৰুৱা সেইসকলো নেতা হৈছিলে কিন্তু সিহঁতি সেই কাৰণে আহিব নোৱাৰিলে চাগে আৰু বেলেগবোৰ আহিছে নামবোৰ মই ইমান ভালদৰে নাজানো এতিয়া আমাৰ হেমন্ত মামাই এফালে সকলো জ্যেষ্ঠসকলক গামোচা পিন্ধাইছে আমি ষ্টেজত থকা সকলো ডাঙৰ মানুহবিলাকক পিন্ধালোঁ বিয়াবিসকলক কিন্তু সেইখিনি মই ভিডিঅ' কৰিবলৈ আমাৰ মামাই এজনক কৈছোঁ তেখেতে কিন্তু ভিডিঅ' নকৰিলে মানে কৰিছিলে কিন্তু কি কৰিলে গম নাপাওঁ বিৰাট বহি বহি ভাগৰ লাগিছে মানে টোপনি আহি গৈছে আৰু কি কম আমাৰ মনোনীত আমাদৰ মনোনীত পাৰ্টিক আমি জয়যুক্ত কৰাৰ কাৰণে দেৰি সমাজখনে নিৰ্ণয় কৰিবই লাগিব আৰু তেনেধৰণৰ নিৰ্ণয় জৰিয়তে এখন বিজেপি শাসিত কাউঞ্চিল গঠন হ'ব যিখন বিজেপি শাসিত কাউঞ্চিল গঠন হ'লে পৰৱৰ্তী সময়ত দিল্লী আৰু দিছপুৰৰ ধৰাৰ কাৰণে ইয়াতে সোনকালে হ'বলৈ যায় যিকোনো আৰু কি কৰিব লাগে সবফালে কোনো ৰাইজে কয় ঠিক আছে চিন্তা নকৰিব আমি আৰু ভোট দিম আৰু চবেই যদি চবেই কোৱাৰ কাৰণে মানুহবিলাক আমাৰ কৰ্মীবিলাক বোলে ঠিক আছে কি কৰে শুই থাক আৰু কিন্তু যেতিয়া আমাৰ মানুহ শুই কম কৰিছিল লাহে লাহে ওলাই যায় গতিকে গতিকে এইবিলাক কথা অলপ মনত ৰাখিব এইখিনিয়ে কয় সকলোকে পুনৰ ধন্যবাদ জনাই আৰু এই যিটো ভাৰত মাতা কি জয় অসম হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা পৰমানন্দ চাইনিয়া ভৱেশ কলিতা অতুল বৰা পলান বৰুৱা ৰণুজ পেগু ভুৱন পেগু ৰাইজৰ বিভিন্ন সময়ত আমি বিভিন্ন জেগালৈ গৈছোঁ বিভিন্ন ঠাইসমূহলৈ গৈছোঁ আৰু ঠাইসমূহলৈ যাওঁতে বিভিন্নজনে কয় এবাৰ আমুক দলৰ প্ৰাৰ্থী আহিছে আমুক দলৰ প্ৰাৰ্থী আহিছে ঠিক আছে যে নিৰ্বাচন যেতিয়া হয় তেতিয়া প্ৰাৰ্থী আহে নহয় জানো কিন্তু কথাটো হৈছে যে এতিয়া বহুতে কৈছে যে জাতীয় চেতনাৰ কথা আছে বহুতে কয় আপোনালোকৰ মাজত আহি যে জাতীয় চেতনাৰ কথা আছে আজি হেমন্ত দেউৰী কোন হেমন্ত দেউৰী দেউৰী জনগোষ্ঠীৰ এজন যুৱক ন মাননীয় সাংসদ প্ৰধান বৰুৱা ৰণুজ পেগু ডাঙৰীয়া ভুৱন পেগু ডাঙৰীয়া নেতৃত্বৰ আপোনালোকৰ
মিটিং হে দিহে চলি আছে আৰু এফালে খোৱাৰ জাজুগাৰ চলি আছে খোৱাৰ সম্পূৰ্ণ জাজুগাৰ কিন্তু আমাৰ শর্মাংগলে লৈছে কমলা শর্মা তেখেতে বনৰ ৰন্ধাবাৰ পাকৈত বুলি কৈছে এখিনি হৈছে ভাত দিহে পাইছে গমে পাইছে সাকে চাই কিনে আৰু এফালে দালি আৰু গাহৰি মাংখ হবা ভঙ্গ হোৱাৰ পাছত এফালে খোৱাবোৱা চলি আছে আমি বিলাই দিলো গাভৰু কিজনীয়ে কিন্তু ভিডিও কৰিবলৈ মানে সময় নহল মানে বিজি হৈ পৰিলো সবকে ভাত দিওঁতে আৰু খোৱাবোৱাৰ মাজতে এফালে আকাশত এখন হেলিকপ্টাৰ আহিলে খোৱাৰ যোগাৰ কিন্তু একদম বঢ়িয়া হৈছে মানে একেবাৰে মজা আৰু কি কম হাই ফাই সকলোবিলাক খোৱাৰ পাছত আমি গাভৰু কিজনী বহি ললো যোনে যোনে বিলাইছিলে কিন্তু আমাক বিলাইছে কবিনে মানে হুপা ভাত আৰু মাংস দিছে মানে খাব নোৱাৰিলো ৰাস্তাৰ এফালে সকলোৱে ঘৰাঘৰি হৈছে আৰু দূৰ দূৰৰ পৰা আহাসকলক গাড়ী দিছে যাবলৈ কাৰণে এফালে লাইন লাইনকৈ সকলো গাড়ী ওলাই আছে বিজেপিৰ গান লগাই কিনে খাই বৈ আজৰি হৈ গ'লো আৰু এতিয়া ভাবি আছোঁ কোনখন গাড়ীত যাওঁ কোনে আমাক থবলৈ যাব বুলি চাই আছোঁ এফালে সেইফালে আমাক গাড়ীত থবলৈ পঠাইছিলে তাৰপিছতে বহুত এটা জমনি কথা হ'ল মানে মই তাৰ মামা এজনক মানে ভিডিঅ' দিবলৈ ভিডিঅ' ক্লিপ ল'বলৈ দিছিলোঁ কিন্তু ই লৈছোঁ বুলি কয় ভিডিঅ'ৰ পৰা কিবা চেঞ্জ কৰি আছে মানে কি কৰিছে নিজে জানে আৰু কিন্তু মোবাইলটো ভিডিঅ' লোৱাৰ নিচিনা কৰি আছে তাৰপিছতে সেইফালে বাইও আহিলে বিয়াত ভাগৰ লাগিছে এতিয়া শোৱাৰ জোৰ আৰু গধূলি দুই ঘণ্টিয়ে গৈছোঁ পানীপুৰি ল'বলৈ খোৱা দুজনী তাত এগাল খাই আহিছে এতিয়া আকৌ পানীপুৰি খুচিম আৰু পানীপুৰি দিবানা কোনে কোনে হয় কমেণ্ট কৰিব মইতো একদম নম্বৰ ৱানত আছোঁ এফালে ৰাতি খাবৰ কাৰণে খানা জুইত বনোৱা হৈ গ'ল গুড মৰ্ণিং কালি ইয়াতে থাকি দিলোঁ মানে পেহীয়ে থাকিবলৈ গ'লে আৰু ৰাতিপুৱাকৈ যাম বুলি ভাবিছিলোঁ কিন্তু পেহীয়ে কৈছে আজি বোলে নাৰিকল লাড়ু বনাই দিব লাগে সেইকাৰণে থাকি দিলোঁ আৰু এতিয়া নাৰিকল চিলি লওঁ তাৰপিছতে নাৰিকল লাড়ু বনাম আৰু আপোনালোকক দেখুৱাম গাঁওখন ইমানে ধাৰ নাইকিয়া ইমানে ধাৰ নাইকিয়া কি ক'ম আৰু ইমান বল লগাই কাটিবলগীয়া হৈছে এটা নাৰিকলটোকো নাৰিকলখিনি সৰু সৰুকৈ কুটি ল'লোঁ আৰু মিক্সাৰত এফালে দিওঁ গুড়ি কৰোঁ তাৰপাছতে এইটো চুইচ দিয়া আছে এটা ফানি ঘটনা এটা ঘটিলে মানে ডেঞ্জাৰাছ ঘটনা আৰু এইটো চুইচটো মই দি পালোঁ মানে এইটো চুইচটো কোনোবাই দিয়ে থৈছিলে মই গম নাপাওঁ সেইকাৰণে এইটো মই অন কৰিছিলোঁ অন কৰাৰ লগে লগে ঘূৰি গ'ল তাৰপিছত গোটেই নাৰিকলকেইটা ফুম ঘূৰি গ'ল বহুতকেইটা গৰ্বৰ পাছত ফাইনেলি নাৰিকল গুড়ি হৈ গ'ল এতিয়া লাড়ুখিনি বনাম তাৰপিছতে খাম আৰু আপোনালোকৰ যদি লোভ লাগে মানে খাবলৈ মন গ'লে মোক অৰ্ডাৰ দিব পাৰিব মই আপোনালোকক বনাই পিনি পাৰ্চেল কৰি দিম আৰু আৰু এফালে আমাৰ স্কুল ওলাই আছে স্কুলৰ পৰা আহি পিনি তই খাব পাবি আৰু এতিয়া খাব নাপাওঁ আকৌ যাওঁ এতিয়া দোকান মই ৰাতিপুৱাৰ পৰা গা ধোৱা নাই মানে ব্ৰাছ নকৰাকৈ চাহ খালোঁ তাৰপিছত এতিয়া ব্ৰাছ কৰি কিনে আকৌ দোকান ওলাইছোঁ মানে চুজি আৰু চেনি নুজুৰিব মানে চুজিটো নাছিলে চেনি নুজুৰিব বুলি ল'বলৈ গৈছোঁ মই আৰু পিংকি বাই লৈ আহোঁ এতিয়া এতিয়া ষ্টাৰ্ট কৰি দিওঁ মই লাড়ু বনোৱা আৰু চাই থাকক আপোনালোকে নাভাবিব কেৰাহী ইমান ক'লা ক'লা মানে কমেণ্ট নকৰিব ক'লা ক'লা বুলি আমাৰ জুইত বনোৱা কেৰাহী এনেকুৱাই মানে ইয়াত গেছ থাকিও মানে গেছত বেছিকৈ ইউজ কৰা নহয় আমাৰ ইয়াত পেহীৰ তাত গেছ চিলিণ্ডাৰ ল'লে কিমান চিলিণ্ডাৰ কিমান দিন চলে জানেনে এবাৰ চিলিণ্ডাৰ লোৱাৰ পাছত সাত আঠমাহলৈকে চলে কেতিয়াবাতো এবছৰে পাৰ কৰি যায় সেইকাৰণে ইয়াত বেছিকৈ জুইতে বনায় প্ৰথমতে গৰম কেৰাহীত চুজিখিনি মই অলপ ভাজি ল'ম খুলি ল'ম চুজিখিনি অকণকৈ ভাজি লওঁ ভাজি কিনে ওলাই দিম তাৰপাছতে দেখাই আছোঁ আপোনালোকক কেনেকৈ বনাওঁ মই এতিয়া ভাজোঁ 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 হাত বিষাই যায় ল'ৰাই ল'ৰাই পিনে হেতাখন চাওক কিমান ডাঙৰ
এবাৰ ভাজি কিনে উলিয়াই দিলো তাছা আৰু পকেটত অকণ বাছি গৈছিল হে কানে বেছি বেছি কেনে ভাজু অকণ অকণকে ভাজি দিলো হে কানে ভাজিলো এতিয়া আৰু হে একে কেৰাহি হনতে সুজিখিনি উলাই ললো তাছা তাতে নাইকলখিনি দি দিও নাইকলখিনি অলপ ভাজিম তাৰ পিছত এটা লগত চেনি দিম তাৰ পিছত চেনি দিয়া পিছত আকৌ ভাজিম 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 কৈছনা হাত বিখাই যায় মানে প্ৰচেছটো কৰি থাকোঁতে প্ৰচেছ মানে ইয়াৰ লাৰুটো বনাওঁতে নাইকল আৰু চেনিখিনি ভাজি হোৱাৰ পাছত অকণ পানী পানী যেতিয়া ওলাব তেতিয়া তাত দি দিম ভাজি থৈ দিয়া চুজিখিনি চুজিখিনিও লোৱাৰ পাছত ভাজিম ভালদৰে আৰু ভালদৰে যেতিয়া মিক্স হৈ যাব তেতিয়া নমাই কিনে লাৰু বনাব লাগে এতিয়া লাৰু বনোৱা ষ্টাৰ্ট দি দিলোঁ আমি লাডুটো বনোৱা হৈ গ'ল এতিয়া টেষ্টিঙৰ বাৰী তাৰা বঢ়িয়া হৈছে লাড়ুখিনি বনাই হোৱাৰ পাছত বাই এফালে ব্ৰইলাৰ বনালে মানে ব্ৰইলাৰ মাংস ইমান টেষ্টি লাগিছে চাওকচোন একদম গ্ৰেভিখিনি ৰঙা ৰঙা ফাইভ ষ্টাৰ হোটেলৰ নিচিনা এফালে পুৰীৰ লগত খাম আমি পেট ভৰাই আমি লাডু বনাই শেষ হোৱাৰ পাছতে আহিলে অঞ্জনাহঁতেও তাৰপিছতে ইহঁতেও খাই ল'লে কেনেকৈ লাগিলে লাডুখিনি বহুতেই ভাল আছে মই বনাইছোঁ যে টেষ্টি হ'ব নিজৰ তাৰিফ কৰিছোঁ হ'লেও টেষ্টি আছিলে চ' ভিডিঅ'টো ইমানতে সামৰণি মই ভাবিম চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ ভিডিঅ'টো ভাল পালে প্লিজ এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব লগতে কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনে পাব পালে বাই বাই থেংকছ ফৰ ৱাচিং বাই বাই